নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটৰিয়েল এনালাইসিস 17 জুনৰ এডিটৰিয়েল এনালাইসিস বোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিস লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে লেণ্ড ডিগ্ৰেডেশ্যন কেনট বি দ্য প্ৰাইচ ইণ্ডিয়া পেজ আৰ্টিকেলটোত অথৰগৰাকী আৰ্গু কৰিছে যে ইণ্ডিয়াৰ ইকনমিক গ্ৰোথ আৰু ডেভেলপমেণ্ট কিহৰ প্ৰাইচ কষ্টত হ'ব নালাগে লেণ্ড ডিগ্ৰেডেশ্যন বা লেণ্ড ৰিচোৰ্চৰ ডিগ্ৰেডেশ্যনত হ'ব নালাগে কাৰণ লেণ্ড ডিগ্ৰেডেশ্যন এটা মেজৰ এনভাইৰনমেণ্টেল ইছ্যু হয় বৰ্তমান ইকনমিক চেলেঞ্জেছ আছে ইয়াৰ লগত ৰিলেটেড এগ্ৰিকালচাৰত এফেক্ট কৰে ৱাটাৰ সিকিউৰিটিক এফেক্ট কৰে বায়োডাইভাৰ্চিটি ৰুৰেল লাইভলিহুড এই সকলোবিলাক বস্তুতে লেণ্ড ডিগ্ৰেডেশ্যনে এফেক্ট কৰে লেণ্ড ডিগ্ৰেডেশ্যন এটা চিৰিয়াছ প্ৰব্লেম হয় গভৰ্ণমেণ্টৰ এছেছমেণ্টৰ মতে নিয়েৰলি 30% ইণ্ডিয়াৰ জিঅ'গ্ৰাফিকেল এৰিয়া এফেক্ট হৈ আছে লেণ্ড ডিগ্ৰেডেশ্যনৰ দ্বাৰা কজ ইয়াত ইনক্লুড হৈ আছে কি ডিফৰেষ্টেশ্যন চইল ইৰোশ্যন আনসাষ্টেইনেবল ফাৰ্মিং অভাৰগ্ৰেজিং মাইনিং আৰ্বানাইজেশ্যন ক্লাইমেট চেঞ্জ এটচেট্ৰা লগতে ইম্পেক্ট কি হয় এগ্ৰিকালচাৰৰ ওপৰত ইম্পেক্ট পৰে লাইভলিহুডৰ ওপৰত ইম্পেক্ট কৰে ডিগ্ৰেডেড লেণ্ডে ৰিডিউচ কৰে চইল ফাৰ্টিলিটিটো এগ্ৰিকালচাৰ প্ৰডাক্টিভিটিটো গতিকে ফাৰ্মাৰ্ছসকলে ফেচ কৰে লোৱাৰ ইল্ডছ আৰু হাই কষ্ট থ্ৰিটেন কৰে গতিকে ফুড চিকিউৰিটিটো ৰুৰেল ইনকামছত থ্ৰিটেন কৰিব ক্লাইমেট চেঞ্জে এতিয়া ৱৰ্ছ কৰি দিছে এই প্ৰব্লেমটো কিহৰ দ্বাৰা ড্ৰটছৰ দ্বাৰা ফ্লাডছৰ দ্বাৰা এক্সট্ৰিম ৱেডাৰ ইভেণ্টছৰ দ্বাৰা ইকনমিক আৰু এনভাইৰনমেণ্টেল কষ্টো আছে ইয়াৰ লগত জড়িত লেণ্ড ডিগ্ৰেডেশ্যনে লছ কি কৰে এই লছ ইয়াৰ ফলত লছ হ'ব পাৰে বায়োডাইভাৰ্চিটি ৱাটাৰ ডিপ্লেশ্যন ৱাটাৰ ৰিচোৰ্চৰ ডিপ্লেশ্যন হয় ইকনমিক ইক'চিষ্টেম ডেমেজ হয় যদি ইয়াক ইম্প'জ কৰা হয় ছিগনিফিকেণ্ট ইকনমিক লছেছ কাণ্ট্ৰিৰ ওপৰত যদি ইয়াক আমি ইম্প'জ কৰোঁ ছিগনিফিকেণ্ট ইকনমিক লছেছ কাণ্ট্ৰিৰ ওপৰত যেতিয়া কমিউনিটিজ বিলাকে কি হয় আৰু মোৰ ভালনাৰেবল হয় ক্লাইমেট শ্বকছৰ লগত এতিয়া ইণ্ডিয়াৰ কমিটমেণ্ট আৰু এফৰ্টটোৰ কথাও ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে তেওঁ কৈছে ইণ্ডিয়াই কমপ্লেটছ কৰিছে ৰিষ্ট'ৰ কৰিবৰ কাৰণে লেণ্ড ডিগ্ৰেডেড লেণ্ডটো আৰু এচিভ কৰিব বিচাৰে লেণ্ড ডিগ্ৰেডেশ্যন নিউট্ৰেলিটি বাই 2030 বহুতো গভৰ্ণমেণ্ট ইনিচিয়েটিভ আছে যিয়ে নেকি ফ'কাছ কৰে এফৰেষ্টেশ্যনৰ ওপৰত ৱাটাৰ ছেড মেনেজমেণ্টৰ ওপৰত চইল কনজাৰ্ভেশ্যনৰ ওপৰত ছাষ্টেইনেবল লেণ্ড ইউজৰ ওপৰত গতিকে বেটাৰ ইমপ্লিমেণ্টেশ্যনটো এতিয়া দৰকাৰ পৰিছে পলিচি স্কিম আছে যদিও এতিয়া ইমপ্লিমেণ্টেশ্যনটো শ্ল' হয় ফ্ৰেগমেণ্টেড হয় গতিকে ইমপ্লিমেণ্টেশ্যনটো এতিয়া কেনেকুৱা হ'ব লাগে চেণ্ট্ৰেলাইজ এটলিষ্ট হ'ব লাগে অথৰগৰাকী গতিকে ৰেকমেণ্ড কৰিছে লেণ্ড ডিগ্ৰেডেশ্যনটো ইণ্টিগ্ৰেটেড ৱেত হ'ব লাগে ডেভেলপিং প্লান কৰিবৰ কাৰণে এটা অথৰিটি থাকিব লাগে প্ৰমোট কৰিব লাগে ছাষ্টেইনেবল এগ্ৰিকালচাৰ ষ্ট্ৰেংথেন কৰিব লাগে লোকেল পাৰ্টিচিপেশ্যন আৰু ইম্প্ৰুভ কৰিব লাগে মনিটৰিং একাউণ্টেবিলিটি ইনক্ৰিজ কৰিব লাগে গতিকে লগতে ইনভেষ্টমেণ্টটো ইক'চিষ্টেম ৰিষ্ট'ৰেশ্যনত এতিয়া প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমাৰ কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দিয়া থাকে কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো টাৰ্মছৰ এক্সপ্লেনেশ্যন কৈ নাযাওঁ যিটো খুবেই ইম্পৰ্টেণ্ট সেইটোহে কৈ যাওঁ লেণ্ড ডিগ্ৰেডেশ্যন মানে এতিয়া কি টেম্পৰী বা পাৰ্মানেণ্ট ডিক্লাইন যেতিয়া হয় প্ৰডাক্টিভ কেপাচিটিটো লেণ্ডৰ কিহৰ কাৰণে ফিজিকেল কেমিকেল বায়'লজিকেল প্ৰচেছৰ কাৰণে এনকম্পাছেছ কৰিব পাৰে চইল ইৰোশ্যন নেচাৰেল ভেজিটেশ্যন লছ হ'ব পাৰে নিউট্ৰিয়েণ্ট ডিপ্লেশ্যন হ'ব পাৰে গতিকে ডিজাৰ্টিফিকেশ্যন কি হয় স্পেচিফিক ছাবছেট অফ লেণ্ড ডিগ্ৰেডেশ্যন এক্সক্লুচিভলি ক'ত হয় ইয়াতে এৰিড ছেমি এৰিড আৰু ড্ৰাই চাব হিউমিড এৰিয়াত হয় চেলিনাইজেশ্যন মানে কি যেতিয়া ৱাটাৰ সলিউবল সল্ট একুমুলেট কৰে চইল প্ৰফাইলত এতিয়া মই যিহেতু ক'ৰ থেচিছটো কৈছোৱেই ইয়াতে লগতে যদি আমি ছাবষ্টেঞ্চিভ পাৰ্টটো চাওঁ যেনেকৈ কোৱান্টিটেটিভ স্পেচিয়েল বেচলাইনত চাইণ্টিফিক এছেছমেণ্টে কি কৰিছে 30% ইণ্ডিয়াৰ টোটেল জিঅ'গ্ৰাফিকেল এৰিয়া এমাউণ্টিং ৰাফলি 97.85 মিলিয়ন হেক্টৰছ কাৰেণ্টলি এতিয়া লেণ্ড ডিগ্ৰেডেশ্যন হৈছে বুলি ইয়াতে অথৰগৰাকীয়ে মেনশ্যন কৰিছে এতিয়া লগতে স্পেচিয়েল ডাটাই কি ৰিভিল কৰিছে এক্সপাণ্ডিং নেশ্যনেল ক্ৰাইচিছ ৰেডাৰ দেন এ লোকেলাইজড ইছ্যু এতিয়া বৰ্তমান আউট অফ 31 ষ্টেটত বা এন ইউনিয়ন টেৰিটৰিজ যদি এক্সেছ কৰা যায় অভাৰ ৰিচেণ্ট মনিটৰিং চাইকেলছত 28খন ষ্টেট আৰু ইউনিয়ন টেৰিটৰিত কি কৰা দেখা গৈছে নেট ইনক্ৰিজ হোৱা দেখা গৈছে লেণ্ড ডিগ্ৰেডেশ্যন আৰু ডিজাৰ্টিফিকেশ্যন যেতিয়া ৰাজস্থানে কণ্টেইন কৰে অভাৰ 60% অফ নেশ্যনছ ডিজাৰ্টিফাইড লেণ্ড ক্ৰিটিকেল 24% অফ ইণ্ডিয়াছ টোটেল জিঅ'গ্ৰাফিকেল এৰিয়া এতিয়া ডিগ্ৰেডেশ্যনৰ ফাললৈ গৈ আছে আৰু ডিষ্ট্ৰিবিউট এক্ৰছ ভাষ্ট নৰ্থ
ডিজাৰ্ট বেল্ট নন ডিজাৰ্ট বেল্ট যেনেকৈ মহাৰাষ্ট্ৰ গুজৰাট জম্মু কাশ্মীৰ কৰ্ণাটকা ঝাৰখণ্ড উৰিষ্যা মধ্যপ্ৰদেশ তেলেংগানাত আমি ইয়াক যদি চাওঁ লেণ্ড ডিগ্ৰেডেশ্যন হৈছে বুলি দেখা পোৱা যায় এতিয়া ফিডবেক লুপ অফ ডিগ্ৰেডেশ্যন আৰু ক্লাইমেট চেঞ্জত যদি চাওঁ ছ'চিঅ' ইকনমিক কেছকেডিং আছে ইয়াৰ হিউমেন কষ্ট আছে লেণ্ড ডিগ্ৰেডেশ্যন ইৰোজন অফ এডাপ্টেশ্যন কেপাচিটি ছইল নিউট্ৰিশ্যন যেতিয়া ডিপ্লেট হয় ষ্টেণ্ডাৰ্ড এডাপ্টেশ্যন ষ্ট্ৰেটেজিছ যেনেকৈ শ্বিফটিং ক্ৰপ চাইকেল অল্টাৰিং ফাৰ্টিলাইজাৰ মিক্সেছ চিজেছ টু বি ইফেক্টিভ নহয় আৰু গভমেণ্টৰ গেপ আছে কমিটেড কৰিছে ইণ্ডিয়া 26 মিলিয়ন হেক্টৰ ৰিষ্ট'ৰ কৰিম বুলি ডিগ্ৰেডেড লেণ্ড বাই 2030 এলাইন হৈছে ইণ্টাৰনেশ্যনেল টাৰ্গেটৰ লগত যেনেকৈ ইণ্ডিয়াৰ ইনিচিয়েটিভ আছে যেনেকৈ ৰিভাইজ গ্ৰীণ ইণ্ডিয়া মিছন নগৰ বন যোজনা কম্পেনচেটৰী ফৰেষ্ট্ৰেশ্যন ফাণ্ডে হেল্প কৰিছে অলমষ্ট এপ্ৰক্সিমেটলি 18.94 মিলিয়ন হেক্টৰছক ৰিষ্ট'ৰ কৰিবৰ কাৰণে এতিয়া কিন্তু এটা ছিগনিফিকেণ্ট গেপ এটাও আছে ইমপ্লিমেণ্টেশ্যনৰ ইনষ্টিটিউচনেল ফ্ৰেগমেণ্ট হয় যিহেতু ৰিষ্ট'ৰেশ্যন এফৰ্ট স্কেটাৰ্ড হৈ আছে ছেপাৰেট মিনিষ্ট্ৰী ইয়াৰ লগত জড়িত কেপাচিটি আৰু ফাণ্ডিঙৰ ইমবেলেঞ্চ আছে এতিয়া এই টপিকটোৰ আমি যদি হিষ্টৰিকেল ইভলিউশ্যনটো চাওঁ কলনিয়েল এৰাত কমাৰ্চিয়েলাইজেশ্যন আৰু এক্সপ্লইটেশ্যন হৈছিল তেতিয়া লেণ্ড ডিগ্ৰেডেশ্যনৰ ওপৰত ইমান গুৰুত্ব দিয়া হোৱা নাছিল গতিকে এক্সপ্লইট কৰিছিল দেন পষ্ট ইণ্ডিপেণ্ডেণ্ট আৰু গ্ৰীণ ৰিভলিউশ্যন এৰা আহিলে ছেভিয়াৰ ফুড শ্বৰ্টেজৰ ওপৰত তেতিয়া ফেচ কৰিব লগা হ'ল ইণ্ডিপেণ্ডেণ্ট ইণ্ডিয়াই লঞ্চ কৰিলে গ্ৰীণ ৰিভলিউশ্যন 1916 ছাকচেছফুলি এচিভ কৰিলে ফুড ছেল্ফ চাফিচিয়েঞ্চি ষ্ট্ৰেটেজি ৰিলাইড হেভিলি অন হাই ইল্ডিং ভেৰাইটি চিড ইণ্টেন্স কেমিকেল ফাৰ্টিলাইজাৰ ইউজ কৰিব ধৰিলে মেচিভ কেনেল ইৰিগেশ্যন চিষ্টেম হ'ল আৰু লাহে লাহে ডিকেটছ আমি যেতিয়া চাব গ'লো তেনেকৈ আমাৰ কি হ'ল লেণ্ড চেলিনাইজেশ্যনৰ নিচিনা প্ৰব্লেম আহিব ধৰিলে পাঞ্জাৱ হাৰিয়ানা ৰিজনত কিয়নো আনবেলেঞ্চ কেমিকেল ইনপুটছ ইউজ কৰিব ধৰিলে শ্বিফ্ট টু ছাষ্টেইনেবল ডেভেলপমেণ্ট এণ্ড গ্ল'বেল এলাইনমেণ্ট আফটাৰ 1990 ৰবাষ্ট শ্বিফ্ট কৰিলে কি হয় ইণ্ডিয়াই এটা চিগনেটৰী হ'ল এখন চিগনেটৰী ইউনাইটেড নেশ্যন কনভেনশ্যন অন কম্বেট ডাইভাৰ্চিফিকেশ্যনৰ 1994 ৰেটিফাই কৰিলে 1996 ইণ্ডিয়াই গতিকে লঞ্চ কৰিলে নেশ্যনেল একশ্যন প্ৰগ্ৰেম টু কম্বেট ডিজাৰ্টিফিকেশ্যন আৰু কণ্টেম্পৰেৰী ফ্ৰেমৱৰ্ক আফটাৰ 2020 পৰা প্ৰেজেণ্টলৈ আমি দেখিছোঁ লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ ছ'চিয়েল ইকলজিকেল চিষ্টেম লজিকত প্ৰাইমেৰী এনালিটিকেল ফ্ৰেমৱৰ্ক যদি এই ইছ্যুটো চাওঁ কিহৰ লগত ৰিষ্ট হৈ আছে এবছলিউট ইনছেপাৰেবিলিটি অফ হিউমেন ছ'চাইটিৰ ওপৰত আৰু বায়'ফিজিকেল চিষ্টেমৰ ওপৰত লেণ্ড এতিয়া অকল এটা ষ্টেটিক প্লেটফৰ্ম নহয় হিউমেন এক্টিভিটিৰ কাৰণে ডাইনেমিক লিভিং এছেট হয় যদি আমি লজিকটো চাওঁ ছ'চিঅ' ইকলজিকেল চিষ্টেমৰ ফালৰ পৰা যেতিয়াই পলিচি ফ্ৰেমৱৰ্কছ ট্ৰিট কৰে এগ্ৰিকালচাৰক লিনিয়াৰ ইণ্ডাষ্ট্ৰিয়েল প্ৰচেছ হিচাপে ইনপুটছ ইন আউটপুট আউট তেওঁলোকে কি কৰে তেতিয়াই কি হয় ইগন'ৰ কৰে ফাউণ্ডেশ্যনেল ফিডবেক লুপটো ইক'চিষ্টেমত ইৰোজন অফ ছইল হেল্থে ডাইৰেক্টলি ট্ৰিগাৰ কৰে হিউমেন ৰেজিলিয়েঞ্চৰ ইৰোজনত মিনিং যে ছ'চিয়েল ক্ৰাইচিছ যেনেকৈ ৰুৰেল পভাৰ্টি আৰ্বান মাইগ্ৰেশ্যন ফাণ্ডামেণ্টেলি ইকলজিকেল ডিছৰাপশ্যনৰ কাৰণে হয় মেনিফেষ্টিং ইন হিউমেন ফৰ্মছ এন্থ্ৰপচেন্ট্ৰিক অভাৰ এক্সপ্লইটেশ্যন হোৱা দেখোঁ ভাৰ্চেছ ইক'চেন্ট্ৰিক ষ্টুৱাৰশ্বিপ যদি আমি চাওঁ ডিপাৰ ফিলচফিকেল লেভেলত ক্ৰাইচিছ ষ্টেম ফ্ৰম পিয়ৰলি এক্সট্ৰেক্টিভ এন্থ্ৰপচেন্ট্ৰিক ভিউ অফ নেচাৰ য'ত নেকি লেণ্ডক ট্ৰিট কৰা হৈছে ইনফাইনাইট ৰিচৰ্চ হিচাপে হিউমেনে নিজৰ ইউজৰ কাৰণে অনলি এক্সপ্লইট কৰিছে গতিকে শ্বৰ্ট টাৰ্ম ইকনমিক গেইনছৰ কাৰণে ডাইৰেক্টলি ক্লাছ হৈছে ইক'চেন্ট্ৰিক ফিলচফিৰ লগত য'ত দেখা যায় লেণ্ডক কমপ্লেক্স কমিউনিটি অফ লাইফ হিচাপে য'ত নেকি হিউমেন বিলং কৰে য'ৰ পৰা ৰিষ্ট'ৰ যদি কৰা যায় ডিগ্ৰেডেড টেৰেইন ৰিকুৱাইৰ্ছ কি হয় দৰকাৰ পৰে মুভিং আৱে ফ্ৰম শ্বৰ্ট টাৰ্ম এক্সপ্লইটেশ্যন towards a philosophy of stewardship, recognizing that the long-term survival of human economic system depends entirely on preserving the biological integrity of the soil. ইয়াতে আমি মাল্টি ডাইমেনশ্যনেল এনালাইচিছৰ ফালৰ পৰা যদি টপিকটো চাওঁ তেন্তে আমি দেখিম যে ছ'চিয়েল ডাইমেনশ্যনত কি হ'ব পাৰে লেণ্ড ডিগ্ৰেডেশ্যনৰ ফলত আমি মাল্টিপ্লাই হ'ব ৰুৰেল ইনইকুৱেলিটি বাঢ়ি যাব বেছিকৈ ইম্পেক্ট পৰিব সৰু সৰু ফাৰ্মাৰ্ছসকলক কেপিটেল যেনেকৈ যিসকলে টেকন'লজি ইউজ কৰিব নোৱাৰে বা এফৰ্ড কৰিব নোৱাৰে তেওঁলোকৰ ওপৰত বেছিকৈ বাৰ্ডেন পৰিব গতিকে ছ'চাইটিত ইনইকুৱেলিটি আহিব আৰু লগতে মাইগ্ৰেশ্যন হ'ব পাৰে কমিউনিটি কোহেশ্যনটো ডিছৰাপ্ট হ'ব ভালনাৰেবল ৰুৰেল কমিউনিটিজ তেওঁলোকৰ ওপৰত বেছি ইম্পেক্ট পৰিব পলিটিকেল ডাইমেনশ্যনত লেণ্ড ৰিচোৰ্চছ গভাৰ্নেন্সত ফেচ কৰে ষ্ট্ৰাকচাৰেল চেণ্টাৰ ষ্টেট আৰু ইণ্টাৰ মিনিষ্টেৰিয়েল হাৰ্ডলছ কিয়নো লেণ্ড ষ্টেট ছাবজেক্ট হয় আণ্ডাৰ 7 শিডিউল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন আৰু যেতিয়া
ফৰেষ্ট আৰু প্ৰটেকশ্যন অফ ৱাইল্ড এনিমেল এণ্ড বাৰ্ডছ এইবিলাক কনকাৰেণ্ট লিষ্টত পৰে গতিকে এক্সিকিউট কৰিবৰ কাৰণে ইউনিফৰ্ম নেশ্যনেল ৰিষ্টৰেশ্যন ষ্ট্ৰেটেজি কাৰণে এতিয়া কমপ্লেক্স পলিটিকেল নেগচিয়েশ্যনৰ প্ৰয়োজন পৰে ঠিক তেনেদৰে লিগেল ডাইমেনশ্যনত ইণ্ডিয়াই পজেছ কৰিছে ৰবাষ্ট এনভাইৰনমেণ্টেল ল ফৰেষ্ট এক্ট আছে এনভাইৰনমেণ্ট প্ৰটেকশ্যন এক্ট আছে বায়'ডাইভাৰ্চিটি এক্ট আছে বায়'লজিকেল ডাইভাৰ্চিটি এক্ট আছে তথাপিতো লিগেল চেলেঞ্জ পাৰ্চিষ্ট হৈ আছে ঠিক তেনেদৰে ইথিকেল ডাইমেনশ্যনত ইণ্টাৰজেনেশ্যনেল ইকুইটিৰ কথা আছে শ্বৰ্ট টাৰ্ম গেইনৰ কাৰণে এতিয়া আমি যদি সকলো ইউজ কৰোঁ তেতিয়া ইন ফিউচাৰ জেনেৰেশ্যনে ইয়াৰ ফল ভোগ কৰিব লাগিব আমি প্লেনেটখন তেওঁলোকৰ কাৰণে ফ্ৰেজাইল প্লেনেট এৰি থৈ যাম ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ইণ্ডিয়াৰ পাৰফৰ্মেঞ্চ ইন কম্বেটিং ডিজাৰ্টিফিকেশ্যনে ছফ্ট পাৱাৰ বঢ়ায় লিডাৰশ্বিপ হিচাপে আমাক ভূমিকা পালন কৰিব পাৰোঁ গ্ল'বেল চাউথত ইকনমিক ডাইমেনশ্যনত সদায় ই কি কৰিব ৱৰ্ক ফ'ৰ্চৰ ওপৰত ইম্পেক্ট কৰিব আমাৰ খেতি বাতিত ইম্পেক্ট কৰিব ইনডাইৰেক্ট আৰু ডাইৰেক্ট ৱেত ইকনমিত বেয়া ইম্পেক্ট কৰিব NCERT linkages UPSC syllabus way forwarded institutionalized integration via land neutral infrastructure লৈ আহিব লাগিব empower কৰিব লাগিব community based stewardship scale up কৰিব লাগিব precision agronomy আৰু regenerative practice micro irrigation diversified cropping system develop কৰিব লাগিব public real time GIS tracking dashboard ইয়াতে PYQ দিয়া আছে এবাৰ আহিছো আমি নেক্সট আৰ্টিকেলটোলৈ আমাৰ নেক্সট আৰ্টিকেলটো হৈছে ষ্টাক ইন একৰ্ছ অফ মিডিয়াকাৰ ইয়াতে আৰ্টিকেলটোত আৰ্গু কৰিছে যে ইণ্ডিয়ান ইকনমিয়ে এতিয়া ফেচ কৰিছে চিৰিয়াছ ষ্ট্ৰাকচাৰেল প্ৰব্লেম এটা যদিও ইণ্ডিয়াই ষ্টিল গ্ৰ' হৈ আছে গ্ৰ'থে কিন্তু ইনাফ জব এতিয়া ক্ৰিয়েট কৰিব পৰা নাই প্ৰডাক্টিভিটি ইনক্ৰিজ হৈছে বা ইম্প্ৰুভ কিন্তু লিভিং ষ্টেণ্ডাৰ্ডটো ইম্প্ৰুভ হোৱা নাই লাৰ্জ ছেকশ্যন অফ পপুলেশ্যনৰ এজ এ ৰিজাল্ট ইণ্ডিয়াই এনেকুৱা এটা ৰিস্কত আহিছে য'ত নেকি ট্ৰেপ হ'ব পাৰে মিডল ইনকাম ষ্টেগনেশ্যনত এটা চিটুৱেশ্যন মিডল ইনকাম ষ্টেগনেশ্যন য'ত নেকি কাণ্ট্ৰি এখন গ্ৰ' হয় চাৰ্টেন লেভেলত কিন্তু ষ্ট্ৰাগল কৰে ডেভেলপ ইকনমি হ'বৰ কাৰণে এতিয়া হাই গ্ৰ'থ ইনাফ নহয় ইণ্ডিয়াই কণ্টিনিউ কৰিছে ৰেকৰ্ড ৰেচপেক্টেবল আমি যদি চাওঁ GDP গ্ৰ'থ ৰেটত কিন্তু গ্ৰ'থ এতিয়া ট্ৰান্সলেট হ'ব পৰা নাই ইয়াৰ ফলত কিন্তু মোৰ কোৱালিটি জব ক্ৰিয়েট কৰিব পৰা নাই হায়াৰ ৱেজেছ পোৱা নাই ৱৰ্কাৰ্ছে ষ্ট্ৰং ডমেষ্টিক ডিমাণ্ড নাই ব্ৰড বেছ প্ৰস্পাৰিটি এইবিলাক চেলেঞ্জেছ আছে বহুতো য়ং পিপুলে এতিয়াও প্ৰডাক্টিভ এমপ্লয়মেণ্ট পাবৰ কাৰণে কি কৰিব লগা হয় তেওঁলোকে ষ্ট্ৰাগল কৰিব লগা হয় ফ্ৰাষ্ট্ৰেশ্যনে লিড টু ফ্ৰাষ্ট্ৰেশ্যন আণ্ডাৰ এমপ্লয়মেণ্ট উইক মেনুফেকচাৰিং ছেক্টৰ অথৰগৰাকীয়ে হাইলাইট কৰিছে যে ইণ্ডিয়াৰ মেনুফেকচাৰিং ছেক্টৰটো ষ্টিল বহুতো সৰু হৈ আছে কম্পেয়াৰ্ড টু ছাকচেছফুল এছিয়ান ইকনমিজ কিয়নো মেনুফেকচাৰিং এচেঞ্চিয়েল হয় আমাৰ কিহৰ কাৰণে জব লাৰ্জ স্কেল জবৰ কাৰণে ক্ৰিয়েট কৰিবৰ কাৰণে কিন্তু ইণ্ডিয়াই এতিয়াও বেলেগ যি এছিয়ান ইকনমিজ হয় ভাল ইকনমি তেওঁলোকৰ লগত আমি কম্পিট কৰিব পৰা নাই যেনেকৈ কাণ্ট্ৰিজ চাইনা চাউথ কোৰিয়া থাইলেণ্ড ভিয়েটনাম ইউজ কৰে মেনুফেকচাৰিং লেট গ্ৰ'থ টু বিকাম ৰিচাৰ এতিয়া ইণ্ডিয়াৰ কিন্তু মেনুফেকচাৰিংটো ভাল নহয় ল' প্ৰডাক্টিভিটি ক'ৰ প্ৰব্লেম আছে মেজৰ কনচাৰ্ণ হয় প্ৰডাক্টিভিটি ডিটাৰমাইন কৰে কিমান ভেলিউ ৱৰ্কাৰ্ছে প্ৰডিউচ কৰিব পাৰে গতিকে প্ৰডাক্টিভিটি গ্ৰ'থ নোহোৱাকে ৱেজেছ ইনকাম এইবিলাকৰ গ্ৰ'থ কেতিয়াও নহ'ব লিভিং ষ্টেণ্ডাৰ্ডো ৰাইজ কৰিব নোৱাৰে ফৰেন ইনভেষ্টৰসকল এতিয়া ফৰেন ইনভেষ্টৰ্ছ আৰু বিজনেছেছ এনেকুৱা যেতিয়া এটা চিটুৱেশ্যন দেখে তেওঁলোকেও কি হয় কনচাৰ্ণ থাকে তেওঁলোকে ইনভেষ্টমেণ্ট কৰিব নিবিচাৰে প'ৰ হিউমেন ডেভেলপমেণ্ট আছে এডুকেশ্যনত হেল্থ কেয়াৰত স্কিল ডেভেলপমেণ্ট ভাল নহয় এইবিলাকে কথা এই অথৰগৰাকীয়ে ইয়াতে মেনশ্যন কৰিছে এক্সটাৰ্নেল শ্বকছ এক্সপ'জ এক্সিষ্টিং উইকনেছৰ কথা কৈছে ৰিচেণ্ট গ্ল'বেল ইভেণ্টছ যি হ'ল পেণ্ডেমিক জিঅ' পলিটিকেল টেনশ্যন ইনফ্লেশ্যনৰ ইয়াৰ দ্বাৰা গ্ল'বেল ইকনমিক শ্ল' ডাউনে কি এক্সপ'জ কৰিলে উইকনেছ যিটো অলৰেডি এক্সিষ্ট হৈ আছিল ইণ্ডিয়াৰ ইকনমি ৰেডাৰ দেন ক্ৰিয়েটিং নিউ ওৱানছ ফৰেন ইনভেষ্টমেণ্টে এতিয়া ছল্ভ কৰিব নোৱাৰে এলোন ইয়াৰ কিয়নো এট্ৰেক্টিং যেতিয়া ফৰেন ইনভেষ্টমেণ্ট ইম্পৰ্টেণ্ট হয় অথৰগৰাকীয়ে আৰ্গু কৰিছে যে ছাবষ্টিটিউটো আছে ইয়াৰ অনলি ফৰেন ইনভেষ্টমেণ্টে আমাৰ প্ৰব্লেমটো ছল্ভ কৰি দিব নোৱাৰে ষ্ট্ৰাকচাৰেল ৰিফৰ্ম কৰিব লাগিব বেটাৰ গভাৰ্নেন্স কৰিব লাগিব হাই প্ৰডাক্টিভিটি ষ্ট্ৰং ডমেষ্টিক ডিমাণ্ডত আমি কাম কৰিব লাগিব ইণ্ডিয়াই এতিয়া কি কৰিব লাগে অথৰগৰাকীয়ে কৈছে যে ইণ্ডিয়াই ছাজেষ্ট কৰিছে এক্সপাণ্ড কৰিব লাগিব মেনুফেকচাৰিংটো ইম্প্ৰুভ কৰিব লাগিব এডুকেশ্যন হেল্থ কেয়াৰ ইনক্ৰিজ কৰিব লাগিব ৱৰ্কাৰ প্ৰডাক্টিভিটি ক্ৰিয়েট কৰিব লাগিব বেটাৰ জব এটচেট্ৰা এতিয়া মই যিহেতু কোৰ্ট হেচিছটো কৈছোৱে পেৰাডক্স অফ ল' ইনফ্লেশ্যনৰ কথা মেনশ্যন কৰিছে যেতিয়া ল' ইনফ্লেশ্যন ট্ৰেডিশ্যনেলি এটা চাইন অফ ইকনমিক ষ্টেবিলিটি হিচাপে দেখা যায় ইয়াক এনেকুৱা ধৰণৰ ছিগনেল কৰিব পাৰে যে ষ্ট্ৰাকচাৰেল ডিমাণ্ড ডেফিচিয়েণ্ট আছে ডিমাণ্ড হয়তো নাই কনজামশ্যনৰ চিলিং আছে
Once corporation saturate the purchasing capacity of the fluent class, even marginal price hike কি কৰিব লাগে পাৰে lead to excess inventory লৈ lead কৰিব পাৰে wage squeeze এতিয়া because vast majority of the workforce experience কৰে stagnant wages এটা গতিকে consumption increasingly fueled by loans rather than organic income leading to extreme price sensitivity and depressed aggregate demand structural disconnect in employment ইয়াতে Service sector to cushion হয় mention কৰিছে যে formal manufacturing contrast share decline growth is structurally supported by low tier informal and intermediate personal service এই টপিকটোৰ যদি আমি হিষ্টৰিকেল ইভলিউচনটো চাওঁ 1950 পৰা 80 ভিতৰত মহালানবিছ মডেল আছিল লাইসেন্স ৰাজ আছিল হেভিলি ফকাস কৰা হৈছিল ষ্টেট লেড কেপিটেল গুডছ ইনফ্ৰাষ্ট্ৰাকচাৰৰ ওপৰত ষ্ট্ৰিক্ট ইম্পৰ্ট সাবষ্টিটিউশন আছিল ক্ৰিয়েট কৰিছিল হাইলি প্ৰটেক্টেড কেপিটেল ইন্টেনসিভ ইন্ডাষ্ট্ৰিয়েল বেস এটা 1991ত আমি এলপিজি ৰিফৰ্ম দেখিলো ক্ৰাইসিস ড্ৰিভেন লিবাৰেলাইজেশন প্ৰাইভেটাইজেশন গ্লোবেলাইজেশন ওপেন আপ কৰিলে আমাৰ ট্ৰেড আৰু কেপিটেল একাউণ্টছ বাইপাছ কৰিলে ক্লাছিক ইন্ডাষ্ট্ৰিয়েল ফেজ এটা আৰু তাৰপিছতে আইটি ব্ৰুম দেখিলো post 2008 twin balance sheet crisis aggressive debt fuel corporate infrastructure expansion followed by severe banking sector slowdown দেখিলো banking sector crisis হল লগতে corporate crisis present era K-shaped structural divergence ইয়াতে যিসকলৰ ওচৰত টেকনলজি আছে যিসকলৰ স্কিল আছে তেওঁলোক আৰু কি হৈ গৈ আছে তেওঁলোক ডেভেলপ হৈ গৈ আছে আৰু যিসকল ইনফৰ্মেল তেওঁলোক ইনফৰ্মেল আমাৰ যি লেবাৰ ফোৰ্স হয় বা যাৰ ওচৰত স্কিল নাই তেওঁলোক আৰু ডাউনগ্ৰেড হৈ গৈ আছে এটা লজিক্যাল আৰু ফিলসফিক্যাল বেসটো যদি আমি এই টপিকটো চাওঁ তেন্তে ডিমান্ড সাইড ইকনমিক্স ভাৰ্সেস সাপ্লাই সাইড অপটিমিজমৰ কথাটো আহে ফান্ডামেন্টাল আৰ্গুমেন্টটোৱে ৰুট হৈ আছে কিহৰ লগত ষ্ট্ৰাকচাৰাল ডিমান্ড ফ্ৰেমৱৰ্কটোৰ লগত ই চ্যালেঞ্জ কৰিছে সাপ্লাই সাইড এজাম্পশন য'ত নেকি কৰ্পোৰেট টেক্স কাৰ্ডছ capital subsidies and ease of doing business metrics to automatically translate kore broad based prosperity without addressing baseline purchasing power of the bottom 90% supply chain incentives lead koribo idle capacity and corporate hesitation to invest ate multi dimensional analysis jodi sao social dimensionot aggravated K-shaped inequality etia enokwa dhoroner ki widen koribo amar inequality top 7% of the affluent consumers and the rest of the population erode social cohesion gotike inequality ahibo dual society model eta gothon hobo human capital deficiencies thakibo primary healthcare যদি access কৰিব নোৱাৰে foundational education যদি access কৰিব নোৱাৰে তেতিয়া human capital আমাৰ resource বনিব নোৱাৰিব humanক capital বনাব নোৱাৰিব political dimensionৰ narrative shield এটা থাকে যেতিয়া structural performance falter হৈ যায় তেতিয়া weaker political arrangementor lead কৰে to lean towards social polarization, nationalist rhetoric, welfare populist to margin legitimacy. Legal or institutional dimension of jodi sao informality trap eta ase, rigid or poorly enforced labor law incentivize core firms to remain small and informal. Ethical dimension of intergenerational injustice to ahe. Force koribo highly qualified credential youth into low paying informal employment represents a systemic failure fulfill koribo karone implicit social contract. ঠিক তেনেকুৱা ধৰণে ইকনমিক ডাইমেনশ্যনত মেনুফেকচাৰিং ড্ৰেগে ড্ৰপ কৰে মেনুফেকচাৰিং শ্বেয়াৰ অফ জিডিপি ৰিডিউচ কৰে ইকনমিক্স কেপাচিটি টু এবজৰ্ব সাৰপ্লাছ এগ্ৰিকালচাৰ লেবাৰ এনচিআৰটি লিংকেজেছ ইউপিএছচি সিলেবাছ ৱে ফৰৱাৰ্ডত ষ্ট্ৰাকচাৰেল pivot from supply side subsidies to demand side stabilization ot ami gurutto dibo lage rebalance koribo lage economic policy to by shifting focus from exclusive corporate tax incentive towards bolstering real wages aggressive revitalization of mass labor intensive manufacturing radical structural overhaul ekita ki hoy amar yare problem to solution hoy eta pyq dia ase ebar hiso amar next article to amar next article to hoise Straight goes quiet, but it won't be straight going for India. এই আৰ্টিকেলটোত আৰ্গু কৰিছে 18 গৰাকী যদিও সিজ ফায়াৰ হৈছে ইউনাইটেড ষ্টেট আৰু ইৰাণৰ মাজত ই ৰিডিউস কৰিছে ইমিডিয়েট ফিয়াৰ অফ ডিসৰাপশন ইন দা ষ্ট্ৰেট অফ হৰমুজত কিন্তু ইণ্ডিয়া still face কৰিব ইকনমিক চেলেঞ্জেছ কামিং মান্থছত বুলি 18 গৰাকীয়ে মেনশন কৰিছে ক্ৰাইসিস মে ইজ হ'ব পাৰে কিন্তু ই ইফেক্ট কৰিব অইল প্ৰাইসত ইনফ্লেশনত ট্ৰেডত আৰু লগতে গ্ৰোথ উইল কন্টিনিউ and growth will continue যদিও হ'ব এইবিলাকত আমাৰ কি হ'ব ইম্পেক্ট কৰিব oil prices may remain high বুলি কৈছে 18 গৰাকীয়ে Strait of Hormuz crucial route হয় যদিও large কিয়নো ইয়াৰ দ্বাৰা large share of the world's oil আৰু gas transport হয় ইণ্ডিয়া ইম্পৰ্ট কৰে around 85% of its oil needs significant portion আহে কৰ পৰা এই ৰিজনটোৰ দ্বাৰা যদিও টেনশন এতিয়া ৰিডিউস হৈছে oil prices বেছি হৈ থাকিব ইয়াৰ ৰিজন কিটা হৈছে যে supply disruption
হয়তো নৰ্মেল হ'ব কাৰণে যেহেতু টাইম লাগিব নৰ্মেলাইজ হ'ব কাৰণে ছাপ্লাই ডিছৰাপশ্যনটো কাণ্ট্ৰিজ বিলাকে হয়তো ৰিবিল্ড কৰিব ষ্ট্ৰেটেজিক অইল ৰিজাৰ্ভ কিয়নো ইন ফিউচাৰ যদি এনেকুৱা ধৰণৰ প্ৰব্লেম হয় তেওঁলোকে যাতে তাৰ পৰা নিজকে ছেফ গাৰ্ড ৰাখিব পাৰে নিজক ছেফ ৰাখিব পাৰে শ্বিপিং ফ্ৰেট ইঞ্চুৰেঞ্চ কষ্ট ৰিমেইন হাই ফৰ চাম টাইম ইম্পেক্ট অন ইণ্ডিয়াছ ইকনমিক গ্ৰথ যদি চাওঁ অথৰগৰাকীয়ে বিলিভ কৰে যে ৰিস্ক টু ইণ্ডিয়াছ ইকনমিক গ্ৰথ ৰিডিউচ হ'ব আফটাৰ চিজ ফায়াৰৰ পিছৰ পৰা কিন্তু ইণ্ডিয়াৰ জিডিপি গ্ৰথ এক্সপেক্টেড টু বি এৰাউণ্ড কিমান 6.6% এই ফিজিকেল ইয়েৰটো স্লাইটলি লোৱাৰ হয় আৰ্লিয়াৰ প্ৰজেকশ্যনতকৈ গভমেণ্টৰ স্পেণ্ডিং টেক্স ৰেচনেলাইজেশ্যন ডাইৰেক্ট কেছ ট্ৰান্সফাৰ এক্সপেক্টেড টু ছাপৰ্ট ডিমাণ্ড আৰু কুশ্যন হয় ইকনমিৰ কাৰণে কমফৰ্টেবল হয় এগেইনষ্ট এক্সটাৰ্নেল শ্বকছ এতিয়া কাৰেণ্ট একাউণ্ট ডেফিচিট আৰু ৰুপিটো আমি যদি চাওঁ অইল প্ৰাইচেছ যেতিয়া বেছি হৈ থাকিব ইণ্ডিয়াৰ ইম্পৰ্ট কষ্টটো বাঢ়ি থাকিব গতিকে আমাৰ ৱাইড হ'ব কাৰেণ্ট একাউণ্ট ডেফিচিটটো আৰ্টিকলটো এক্সপেক্ট কৰে যে CAD ৰাইজ হ'ব আমাৰ কাৰেণ্ট একাউণ্ট ডেফিচিট 2% অফ দ্য GDP লাষ্ট ইয়েৰত আমাৰ আছিলে 0.6% এটা লাৰ্জ কাৰেণ্ট একাউণ্ট ডেফিচিটে জেনেৰেলি কিহৰ ওপৰত প্ৰেছাৰ দিয়ে ৰুপিৰ ওপৰত প্ৰেছাৰ দিয়ে তথাপিতো RBI আৰু গভমেণ্টৰ মেজাৰ্ছে হয়তো ফৰেন কেপিটেলক এট্ৰেক্ট কৰিব পাৰে ইম্প্ৰুভ কৰিব পাৰে ইনভেষ্টৰ কনফিডেন্স আফটাৰ চিজ ফায়াৰ মে ছাপৰ্ট ৰুপি কুড ৰিমেইন ৰিলেটিভলি ষ্টেবল যদি গ্ল'বেল কণ্ডিশ্যনটো ইম্প্ৰুভ হয় ইনফ্লেশ্যনৰ কনচাৰ্ণ আছে হাই ক্ৰুড অইল প্ৰাইচেছে ইনক্ৰিজ কৰিব পেট্ৰল আৰু ডিজেলৰ প্ৰাইচ ট্ৰান্সপৰ্টেশ্যন কষ্ট আৰু লগে লগে বহুতো বস্তু আৰু ছাৰ্ভিচৰ কষ্টটো গতিকে আৰ্টিকলটোত এষ্টিমেট কৰিছে যে কনজিউমাৰ ইনফ্লেশ্যনে মুভ কৰিব ক্লোজাৰ টু 5.1% এই বছৰটোত এল নিনো এটা ফেক্টৰ আছে মেজৰ ৰিস্ক হয় এল নিনোৰ ফলত আমাৰ বৰষুণ কম হ'লে এগ্ৰিকালচাৰ আউটপুট ৰিডিউচ হ'ব পাৰে ফুড প্ৰাইচেছ ৰেজ হ'ব পাৰে ইনফ্লেশ্যন বেছি হ'ব পাৰে ৰুৰেল ইনকাম আৰু কনজাম্পশ্যনত ইয়াক হাৰ্ট কৰিব নিড ফৰ পলিটিকেল ফ্লেক্সিবিলিটি বুলি কৈছে হাই কমিউনিটি প্ৰাইচেছ ছাপ্লাই চেইন ডিছৰাপশ্যন এইবিলাকত কি কাম কৰিব পলিচি ফ্লেক্সিবিলিটি আমাক লাগিব এতিয়া ইয়াতে যদি আমি চাওঁ কাৰেণ্ট একাউণ্ট ডেফিচিট মানে কি হয় কাৰেণ্ট মেক্ৰ' ইকনমিক মেট্ৰিক হয় য'ত নেকি টোটেল ভেলু অফ গুডছ অৰ ছাৰ্ভিচ এণ্ড ট্ৰান্সফাৰ ইম্পৰ্টেড বাই এ কাণ্ট্ৰি এক্সিডছ হয় টোটেল ভেলু অফ দোজ ইন এক্সপৰ্টছ এতিয়া আমি ইয়াৰ যদি ইনফ্ৰাষ্ট্ৰাকচাৰ ইনাৰ্চিয়া আমি ইয়াতে অথৰগৰাকীয়ে এটা কথা উল্লেখ কৰিছে যে অলমষ্ট $83 পাৰ বেৰেল যিহেতু ক্ৰুড অইলৰ প্ৰাইচ বাঢ়িছে ইয়াৰ যে আৰু হিষ্টৰিকেলি ইমান বেছিকৈ আৰু এতিয়া ড্ৰপ হ'ব যিমান বাঢ়ি গ'ল চিজ ফায়াৰ হোৱাৰ পিছতো সেইটো পচিবল নহয় বুলি তেওঁ মেনশ্যন কৰিছে কাৰণ তিনিটা ষ্ট্ৰাকচাৰেল পিলাৰ্ছৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ ইনাৰ্চিয়া থাকিব বহুত বছৰ হয়তো বহুত দিন লাগিব ৰিপেয়াৰ কৰিবৰ কাৰণে ৰিকেলিব্ৰেট কৰিবৰ কাৰণে ৰিষ্টাৰ্ট যি অইলৰ ডেমেজ হ'ল গেছ এক্সট্ৰেকশ্যনৰ কাৰণে সেইবিলাক ইনফ্ৰাষ্ট্ৰাকচাৰ কাম কৰিবৰ কাৰণে গতিকে আৰু লগতে ষ্ট্ৰেটেজিক ষ্টক পাইল বনাব চেষ্টা কৰিব বহুতো কাণ্ট্ৰিয়ে আৰু সেইটো কাৰণে কি হ'ব আৰ্টিফিচিয়েলি অইলৰ প্ৰাইচটো এতিয়াও বাঢ়ি থাকিব লেক ফ্ৰেট আৰু ইঞ্চুৰেঞ্চ এডজাষ্টমেণ্ট এতিয়া ইঞ্চুৰেঞ্চৰ প্ৰিমিয়াম বাঢ়ি আছে মেৰিটাইম লজিষ্টিক হ'ল ৰিৰুটিং ইঞ্চুৰেঞ্চৰ কষ্টটো যিহেতু বাঢ়িছে গতিকে ইণ্ডিয়াটো ইয়াৰ ইম্পেক্ট কৰিব বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে হিষ্টৰিকেল ইভলিউশ্যন যদি আমি ইছ্যুটো চাওঁ তেন্তে দেখিম এগ্ৰেৰিয়ান ভালনাৰেবিলিটি এণ্ড দ্য গ্ৰীণ ৰিভলিউশ্যন 50 পৰা 60 ভিতৰত পষ্ট ইণ্ডিপেণ্ডেঞ্চৰ পাছত ইণ্ডিয়াই ডিফাইন্ড এজ এ গেম্বল অন দ্য মনচুনৰ ওপৰত ডিপেণ্ড কৰিছিল ফুড শ্বৰ্টেজেছ আমি ফ্ৰিকুৱেণ্টলি ফেচ কৰিছিলোঁ 1965-66 গতিকে আমি কি কৰিলোঁ এডপ্ট কৰিলোঁ গ্ৰীণ ৰিভলিউশ্যনটো জিঅ'পলিটিকেল এৱেকনিং আমাৰ কেতিয়া হ'ল গ্ল'বেল অইল শ্বকছ যেতিয়া 1973 অপেক অইল এম্বাৰ্গো হ'ল ইৰানিয়ান ৰিভলিউশ্যন 1979 ইয়াৰ পিছতে ইণ্টাৰনেশ্যনেল ক্ৰুড প্ৰাইচেছ স্কাই ৰকেট হ'ল আৰু লাহেকে ইণ্ডিয়াই বুজি পালে যে অইলটো আমাৰ কাৰণে কিমান ইম্পৰ্টেণ্ট হয় আৰু আমি ইয়াক ষ্ট্ৰেটেজিক ৰিজাৰ্ভ হিচাপে ৰাখিব লাগে বেলেঞ্চ অফ পেমেণ্টৰ ক্ৰাইচিছ হ'ল 1991ত Sustain fiscal profligacy combined with macroeconomic shock of Gulf War কি কৰিলে আমাৰ balance of payment crisis সৃষ্টি কৰিলে 1991 আৰু লগতে ৰাইজ হোৱা দেখা গ'ল ইনষ্টিটিউচনেল ডিফেন্স 2000 পৰা 2010 ভিতৰত আমি ইণ্ডিয়াক কনষ্ট্ৰাক্ট কৰিব ধৰিলো ষ্ট্ৰেটেজিক পেট্ৰলিয়াম ৰিজাৰ্ভ বিশাখাপট্টনম মাংগালুৰুত পাদুৰত ঠিক তেনেকুৱা ধৰণে বৰ্তমানৰ 2020 পিছৰ পৰা আমি পোষ্ট COVID-19 ৰিকভাৰী আমাৰ একজেক্টলি হোৱা নাছিল তাৰপিছতে আমি বহুতো ধৰণৰ ডিফাৰেণ্ট কাইণ্ড অফ কি দেখিলো কনফ্লিক্ট দেখিব ধৰিলো আৰু ইণ্ডিয়া এতিয়া
এল নিনো চাইকেল এটাটো এণ্টাৰ কৰিছে গতিকে ইয়াৰ ফলত আমাৰ ইকনমিক কেনেকুৱা ধৰণৰ কি প্ৰব্লেম হ'ব তাকে অথৰটো গৰাকীয়ে ৰিচেণ্ট লেটেষ্ট মেনশ্যন কৰিলে লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ পেৰাডক্স অফ ষ্ট্ৰেটেজিক অটনমি ভাৰ্চেছ ডিপ ইণ্টাৰডিপেণ্ডেন্স ইণ্ডিয়া এক্টিভলি পাৰ্চু কৰে ষ্ট্ৰেটেজিক অটনমিটো ফৰেন পলিচিৰ ক্ষেত্ৰত তথাপিতো ইকনমিক পাৰফৰ্মেঞ্চটো যদি আমি এনেকুৱা হয় যে ষ্ট্ৰাকচাৰেলি আমি যদি ডিপেণ্ড হৈ থাকিব লাগে বেলেগৰ লগত তেতিয়া এক্সটাৰ্নেল চিষ্টেমৰ ওপৰত যদি ডিপেণ্ড হওঁ আমাৰ নিজৰ কাণ্ট্ৰি ইকনমি পাৰফৰ্মেঞ্চৰ ওপৰতো ই ডিপেণ্ড কৰে পলিটিকেল নিউট্ৰেলিটিয়ে সদায় প্ৰটেক্ট কৰিব নোৱাৰে ডমেষ্টিক মাৰ্কেটখনত এইটো কি ইণ্ডিকেটৰ্ছ হয় ফ্ৰম ফিজিকেল ডিষ্ট্ৰাকশ্যন এট গ্ল'বেল শ্বক পইণ্টছ লাইক ষ্ট্ৰেট অফ হৰমুজ এচিমেট্ৰি আছে গ্ল'বেল শ্বকছত এই চিটুৱেশ্যনটোৱে হাইলাইট কৰিলে ফাণ্ডামেণ্টেল ইমবেলেঞ্চ ইন ইণ্টাৰনেশ্যনেল পলিটিকেল ইকনমি ডেভেলপিং এণ্ড ইমাৰ্জিং ইকনমিজ অফেন বিয়াৰ কৰে ডিছপ্ৰপৰ্চনেট বাৰ্ডেন অফ জিঅ' পলিটিকেল কনফ্লিক্ট এণ্ড ক্লাইমেট shift যেনেকৈ এল নিনো despite having minimal historical responsibility for creating either problem এতিয়া মাল্টি ডাইমেনশ্যনেল এনালাইচিছ যদি চাওঁ ইকনমিক ডাইমেনশ্যনত ইয়াৰ ফলত আমাৰ কি হ'ব পাৰে কাৰেণ্ট একাউণ্ট ডেফিচিট ৱাইড হ'ব পাৰে প্ৰেছাৰ পৰিব আমাৰ ৰুপি ওপৰত ৰুপি হয়তো ভেলুটো আৰু কমিব পাৰে ইনক্ৰিজ কৰিব আমাৰ কষ্ট অফ লিভিং বিশেষকৈ ফাৰ্টিলাইজাৰৰ ওপৰত কষ্ট বাঢ়িব ফাৰ্টিলাইজাৰ ইম্পৰ্ট কষ্টটো বাঢ়িব পেট্ৰকেমিকেল মানে ডাইৰেক্টলি ইনডাইৰেক্টলি আমাৰ গোটেই ইকনমি চাইকেলটোত ইয়াৰ ইম্পেক্ট বা প্ৰভাৱ পৰিব ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত ইণ্ডিয়া ফৰেন পলিচি মাষ্ট বেলেঞ্চ কৰিব লাগে কমপ্লেক্স ৰিজনেল ডাইনেমিক্সটো ৱেষ্ট এছিয়াই সাপ্লাই কৰে 40 to 50% of India's crude oil, provide essential fertilizer by 13% of total export, making regional stability a core national security interest. Social dimension যদি আমি চাওঁ imported energy inflation to combine যদি কৰা যায় food supply shockৰ লগত from a weak monsoon impact কি হয় highly aggressive হয় lower income groups ৰ ওপৰত farmers ৰ ওপৰত এওঁলোকৰ ওপৰত বেছিকৈ ইয়াৰ foodৰ price ৰ ওপৰত fuelৰ ওপৰত বেছিকৈ impact পৰিব rural community ফেচ কৰিব দুটা থ্ৰেট এগ্ৰিকালচাৰ ইনকাম তেওঁলোকে নাপাব আৰু হায়াৰ কষ্ট অফ লিভিং হ'ব পলিটিকেল ডাইমেনশ্যনত যদি চাওঁ মেনেজিং দিছ ইকনমিক প্ৰেছাৰ ৰিকুৱাৰ্ছ হাইলি এজাইল পলিচি কোঅৰ্ডিনেশ্যন বিটুইন ছেপাৰেট ষ্টেট ইনষ্টিটিউশ্যন এতিয়া লিংকেজেছ দিয়া আছে এনচিইআৰটি ইউপিএছচি চিলেবাছ ৱে ফৰৱাৰ্ডত ষ্ট্ৰাকচাৰেল এনাৰ্জি ডি ৰিস্কিং এণ্ড ডাইভাৰ্চিফিকেশ্যন এক্সপাণ্ড কৰিব লাগিব আমাৰ ষ্ট্ৰেটেজিক ৰিজাৰ্ভ বৰ্তমান 9 ডেজৰ ষ্ট্ৰেটেজিক ৰিজাৰ্ভ আছে আমি 90 ডেজলৈ বঢ়াব লাগিব ডাইভাৰ্চিফাই কৰিব লাগিব আমাৰ শ্বিপিং কৰিডৰটো ঠিক তেনেকুৱা ধৰণে এক্সিলাৰেট কৰিব লাগিব গ্ৰীণ ট্ৰানজিশ্যন প্ৰমোট কৰিব লাগিব স্মাৰ্ট ক্ৰপ চিলেকশ্যন যাতে আমি কি ইউজ কৰিব লাগিব পলিচি ইনচেন্টিভ দিবৰ কাৰণে মিনিমাম ছাপৰ্ট প্ৰাইচ এনকাৰেজ কৰিবৰ কাৰণে ফাৰ্মাৰ্ছক ল' ৰেইনফল এৰিয়াজ টু switch from water intensive cross to drought resistant alternative কাৰণে এক্সপাণ্ড কৰিব লাগিব মাইক্ৰ ইৰিগেশ্যন ইনফ্ৰাষ্ট্ৰাকচাৰ ষ্ট্ৰেংথেন কৰিব লাগিব এগ্ৰ মেটেৰিয়লজিকেল নেটৱৰ্ক প্ৰ'এক্টিভ এণ্ড এজাইল মেক্ৰ ফিজিকেল মেনেজমেণ্ট আমি এডপ্ট কৰিব লাগিব টাৰ্গেটেড কাউণ্টাৰ চাইক্লিকেল ফিজিকেল ছাপৰ্ট ডাইনেমিক ট্ৰেড এণ্ড টাৰিফ পলিচিছ এইকেইটা আমাৰ কি হয় চলিউশ্যন হয় ইয়াতে PYQ দিয়া আছে এইবাৰ আহিছো আমাৰ শেষৰ আৰ্টিকেলটোলৈ আমাৰ শেষৰ আৰ্টিকেলটো হৈছে দ্য লং টাৰ্ম ইমপ্লিকেশ্যনছ অফ US ইৰাণ ডিল এই আৰ্টিকেলটোৱে এক্সামিন কৰিছে 18 গৰাকীয়ে কনচিকুৱেঞ্চ যে যি ৰিচেণ্ট US ইৰাণৰ চিজ ফায়াৰ হ'ল তাৰ আৰু আৰ্গু কৰিছে যে যদিও ইমিডিয়েট মিলিটাৰী কনফ্ৰণ্টেশ্যন শেষ হৈছে ডিপ পলিটিকেল আৰু ষ্ট্ৰেটেজিক ৰাইভেলিৰ দুইখন কাণ্ট্ৰিৰ মাজত এতিয়াও আনৰিজল্ভ হৈ আছে চিজ ফায়াৰ ব্ৰিংছ ৰিলিফ নট ৰিজলিউশ্যন বুলি তেওঁ কৈছে ৰিচেণ্ট ট্ৰুজ ৰিডিউচ হৈছে ৰিস্ক অফ ৱাইডাৰ ৰিজনেল ৱাৰ আৰু ইজ টেনশ্যন হৈছে মিডল ইষ্টত তথাপিও কিন্তু অনলি টেম্পৰাৰী পজে হৈছে হষ্টেলিটি এতিয়াও আছে লং ৰানত আমি দেখা পাম ইৰাণে ৰেজিলিয়েন্স দেখালে ডেছপাইট ইকনমিক চেংচন মিলিটাৰী প্ৰেছাৰ ডিপ্লমেটিক আইচলেশ্যন ইৰাণে মেনেজ কৰিলে উইথষ্টেণ্ড এক্সটাৰ্নেল প্ৰেছাৰ কাণ্ট্ৰি কণ্টিনিউ কৰিলে ৰিলাই অন কিহৰ ওপৰত এচিমেট্ৰিক ৱাৰফেয়াৰৰ ওপৰত প্ৰক্সি গ্ৰুপছৰ ওপৰত ৰিজনেল এলায়েন্সৰ ওপৰত প্ৰটেক্ট কৰিবৰ কাৰণে নিজৰ ইণ্টাৰেষ্টটো US মেক্সিমাম প্ৰেছাৰ ষ্ট্ৰেটেজি মিক্সড ৰিজাল্ট যে আৰ্টিকেলটোত ছাজেষ্ট কৰিছে বা আৰ্টিকেলটোত আৰ্গু কৰিছে যে চেংচন আৰু মিলিটাৰী থ্ৰেটছ উইকেন কৰিব পাৰিলে ইৰাণৰ ইকনমিটো কিন্তু ফাণ্ডামেণ্টেলি চেঞ্জ কৰিব নোৱাৰিলে ষ্ট্ৰেটেজিক বিহেভিয়াৰটো ইনষ্টিট ইৰাণে এডাপ্ট কৰিলে প্ৰেছাৰ এণ্ড কণ্টিনিউড পাৰ্চুইং ইটছ ৰিজনেল অবজেক্টিভিটি এতিয়া ৰিজনেল চিকিউৰিটি চেলেঞ্জ কি হৈ থাকিলে ৰিমেইন হৈ থাকিলে কনফ্লিক্ট ইনভলভিং গ্ৰুপ এলাইন উইথ ইৰাণ ইন প্লেচেছ ছাচ এজ লেবানন ইৰাক চিৰিয়া ইয়েমেনত এতিয়া কণ্টিনিউ কৰি থাকিব সেইকাৰণে ইনষ্টেবিলিটি ইন দ্য মিডল ইষ্টত পাৰ্চিষ্ট হ'ব পাৰে ইভেন যদিও ডাইৰেক্ট US আৰু ইৰাণৰ ফাইটিংটো এতিয়া বন্ধ হৈ আছে ইম্পেক্ট হ'ব ই গ্ল'বেল এনাৰ্জি মাৰ্কেটত ইয়াৰ ইম্পেক্ট হৈছে ৰিডিউচ টেনশ্যনে হয়তো ষ্টেবিলাইজ কৰিব পাৰে অইলৰ প্ৰাইচ চিজটো
লোৱাৰ কৰিব পাৰে আমাৰ ফিয়াৰ অফ ডিসৰাপশন ইন এনাৰ্জি সাপ্লাইজ কিন্তু এনি ফিউচাৰ এক্সপ্লেনেশ্যনে আকৌ থ্ৰিটেন কৰিব পাৰে গ্লোবেল এনাৰ্জি সিকিউৰিটিটো কুৱেশ্যন এবাউট ইৰাণছ নিউক্লিয়াৰ প্ৰগ্ৰেমৰ কথা এটা কৈছে যে ওৱান অফ দ্য বিগেষ্ট আনৰিজলভ ইছ্যুটোৱে কি হয় ইৰাণৰ নিউক্লিয়াৰ এম্বিশ্যন আৰ্টিকলটো নোট কৰিছে যে ডিজ এগ্ৰিমেণ্ট অভাৰ নিউক্লিয়াৰ এক্টিভিটিজ ৰিমেইন মেজৰ চৰ্চ অফ ডিসৰাপশন বিটুইন ইৰাণ এণ্ড ৱেষ্টাৰ্ণ কাণ্ট্ৰিজ গতিকে ডিপ্ল'মেচি এতিয়া দৰকাৰ পৰিব বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে লিমিটছ অফ কনভেনশ্যনেল হাইপাৰ পাৱাৰৰ কথা অথৰগৰাকীয়ে কৈছে Modern military superpowers are finding it difficult to achieve clear victories against small decentralized opponents. এইটোতো আমি বুজি পাইছোৱে যে ইৰাণক কেনেকৈ হৰুৱাব নোৱাৰিলে completely. এইটোৱে কি ফ'ৰ্চ কৰে countries to rethink কৰিবৰ কাৰণে traditional security or defense strategy টো. Limits of conventional military power কথাও ইয়াতে mention কৰা দেখা গৈছে. Great deterrence pivot, strategic deterrence shift হৈছে. Nuclear threatens to control over critical geography and infrastructure লৈ ability to disrupt global energy supply routes become powerful deterrent হিচাপে কাম কৰিলে Strait of Hormuzৰ আমি এক্সাম্পলটো ইয়াতে পাওঁ economic disruption can sometimes be more effective than threat of nuclear weapons গতিকে এনেকুৱা ধৰণৰ জিঅগ্ৰাফিক লোকেশন থাকিলে কি হ'ব পাৰে ডিটাৰেন্স হিচাপে কাম কৰে decline of traditional security guarantees external security providers have struggled to fully protect regional infrastructure from attacks বুলি অথৰগৰাকীয়ে মেনশ্যন কৰিছে Historical evaluation যদি আমি এই টপিকটোৰ চাওঁ তেন্তে দেখিম যে era of strategic alliance before structural rupture of late 20th century region govern কোনে কৰিছিল Washington's twin pillar strategy there য'ত নেকি major regional powers এক কৰিছিল primary anchors of western security architects হিচাপে Persian Gulfত এই এৰাটোক characterize কৰা হয় deep intelligence sharing ৰ দ্বাৰা conventional military modernization ideological rupture and containment 1979 ৰ after Iranian revolution ৰ radically transform কৰিলে strategic landscape টো multilateralism to unilateral friction signing of joint comprehensive plan of action আমি দেখিলো 2015 ত কিন্তু লাহেকৈ আকৌ withdraw কৰা দেখা গ'ল এতিয়া বৰ্তমানৰ আমি ইৰাণ আৰু ইউএছ এৰ মাজত যুদ্ধখন দেখিলো Social dimensionত যদি আমি চাওঁ ইম্পেক্টটো তেন্তে prolonged economic sanctionে কি ক্ৰিয়েট কৰিব পাৰে severe domestic hardship drive কৰিব পাৰে inflation আৰু degrading public health infrastructure এইটো economic stress trigger কৰিব widespread domestic discontent forcing government to balance aggressive foreign policy with risk of internal unrest politically internal fraction use কৰে regional instability to consolidate domestic power bases ঠিক তেনেকুৱা ধৰণে ethical international আৰু economic ইয়াৰ ডাইমেনশনো আছে ইয়াতে লিংকেজেছ দিয়া আছে NCERT UPSC syllabus way forward establish কৰিব লাগিব inclusive regional security architecture এটা য'ত নেকি current reliance on volatile bilateral transactionalism must be replaced কৰিব লাগিব permanent institutionalized regional dialogue ৰ দ্বাৰা separate কৰিব লাগিব maritime commerce nuclear diplomacy পৰা আৰু লগতে enhance কৰিব লাগিব strategic autonomy for consumer nation ৰ কাৰণে ইয়াতে PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইসিস ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিও চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফলো কৰিব শ্বেয়াৰ কৰিব সাবস্ক্ৰাইব কৰিব ধন্যবাদ